নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোক সকলোৱে ভালে আছা। আজি আমি এটা ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টোৰ বিষয় হ'ল অসমত আমেৰিকাৰ মিছনেৰীসকলৰ অৱদান। এইখন এখন অসমীয়া পাঠ্যপুথিৰ অন্তৰ্গত এটা পাঠৰ নাম। পাঠটো সপ্তম শ্ৰেণীৰ অষ্টম পাঠ আৰু এই পাঠটোত এসময়ত মানে 1836 চনত কেনেদৰে অসমত চৰকাৰী ভাষা মানে স্কুল কলেজ অফিচত বঙলা ভাষাৰ প্ৰচলন হৈছিল আৰু সেই ভাষাটো কেনেদৰে আঁতৰাই পুনৰ অসমীয়া ভাষা প্ৰচলন কৰে তাৰ বিষয়ে লিখা আছে। যে আমেৰিকাৰ পৰা মিছনেৰীসকল আহে ধৰ্ম প্ৰচাৰৰ বাবে, খ্ৰীষ্টান ধৰ্ম প্ৰচাৰৰ বাবে, আৰু তেওঁলোকে আহি এটা সমস্যাৰ সন্মুখীন হৈছিল যে অসমত অসমীয়াসকলৰ ভাষা মানে অসমীয়া ভাষা আঁতৰাই বঙলা ভাষাৰ প্ৰচলন হৈছিল আৰু সেই ধৰ্ম প্ৰচাৰ ক্ষেত্ৰত তেওঁলোকে মানুহৰ মাজলৈ যাবলৈ পৰা নাছিলে, কাৰণ যিহেতু মানুহখিনিৰ মাতৃভাষা হ'ল অসমীয়া। তেতিয়া তেওঁলোকে চৰকাৰক হেঁচা প্ৰয়োগ দিছিলে যাতে পুনৰ অসমীয়া ভাষাৰ প্ৰচলন হয়, আৰু ইয়াত বহুতো অসমীয়া লেখকে অসমীয়া ডেকাসকলে তেওঁলোকক সহায় কৰিছিল আৰু এটা সময়ত মানে 1873 চনত পুনৰ আমাৰ অসমত অসমীয়া ভাষাৰ প্ৰচলন হয়। আৰু সেই সময়তে 1846 চনত শিৱসাগৰৰ পৰা প্ৰথম অৰুণোদয় আলোচনীৰ জন্ম হয়। সেই আলোচনীয়ে মানুহৰ মাজলৈ গৈছিলে আৰু মানুহৰ মাজলৈ গৈ কেনেদৰে সহায় কৰিছিল অসমীয়া ভাষাটোক জীৱিত কৰি তুলিবলৈ তাৰ বিষয়ে পাঠটোত লিখা আছে। গতিকে তোমালোকে পাঠটো পঢ়িবা, পঢ়িলে নিশ্চয় বুজি পাবা। মই পাঠটো শাৰী শাৰীকৈ পঢ়াই দিয়া নাই, কাৰণ তেতিয়া ভিডিঅ'টো বহুত দীঘল হ'ব। আমি এতিয়া প্ৰশ্ন উত্তৰখিনি জানি লওঁ। কিবা বুজি নাপালে সুধিবা। আমি প্ৰশ্ন উত্তৰখিনি জানি লওঁ। 1 নম্বৰ চমু উত্তৰ লিখা। ক, কিমান চনত আমেৰিকান বেপ্টিষ্ট মিছনেৰীসকল অসমলৈ আহিছিল? উত্তৰ হ'ল 1836 চন। কিতাপত আছে যে 1836 চনত আমেৰিকান মিছনেৰীসকল অসমলৈ আহিছিল ধৰ্ম প্ৰচাৰৰ বাবে, খ্ৰীষ্টিয়ান ধৰ্ম প্ৰচাৰৰ বাবে। তাৰপিছত খ চোৱা, মিছনেৰীসকল অসমলৈ অহাৰ সময়ত অসমৰ পঢ়াশালী আদালত আদিত কি ভাষাৰ প্ৰচলন আছিল? যে যেতিয়া মিছনেৰীসকল অসমলৈ আহিছিলে তেতিয়া এই আমাৰ অসমত পঢ়াশালী স্কুল কলেজ আদালত মানে অফিচ কাছাৰী এইবোৰত কি ভাষাৰ প্ৰচলন আছিলে? উত্তৰ হ'ল বাংলা ভাষাৰ প্ৰচলন আছিল। মই অকণমান আগতে ক'লোঁ যে বাংলা ভাষাৰ প্ৰচলন আছিল। গ চোৱা, প্ৰথম ছপাখানা ক'ত স্থাপন হৈছিলে? প্ৰথম ছপাখানা মানে য'ত কাগজ পত্ৰ বা নিউজ পেপাৰ ছপা হৈ ওলাইছিলে মানে প্ৰেছ, ক'ত হৈছিলে? শিৱসাগৰত। শিৱসাগৰত প্ৰথম ছপাখানা স্থাপন হৈছিল। তাৰপিছত চোৱা, প্ৰথম অসমীয়া আলোচনীখনৰ নাম কি? উত্তৰ অৰুণোদয়। প্ৰথম অসমীয়া আলোচনী মানে প্ৰথম আছামিজ মেগাজিনৰ নাম কি? সেইটো হ'ল অৰুণোদয়। অৰুণ যোগ উদয় মানে সূৰ্যৰ উদয়। প্ৰথম এইটো মনত ৰাখিবা, অৰুণোদয় আমাৰ প্ৰথম অসমীয়া আলোচনী। তাৰপিছত চোৱা, অৰুণোদয় কাকতৰ প্ৰথম সম্পাদক কোন আছিলে? উত্তৰ হ'ল অ.টি. কাটাৰ। অ.টি. কাটাৰ। কাটাৰ বা কাটাৰ মানে ইয়াতে এটা এনেকৈ কাটাৰ, এইটো কাটাৰ। তাৰপিছত 2 নম্বৰ উত্তৰ লিখা। মিছনেৰীসকল কি উদ্দেশ্য লৈ ক'ৰ পৰা অসমলৈ আহিছিল? মই কৈছোঁ ইতিমধ্যে। উত্তৰটো চোৱা, মিছনেৰীসকল খ্ৰীষ্টান ধৰ্ম প্ৰচাৰৰ উদ্দেশ্যে আমেৰিকাৰ পৰা অসমলৈ আহিছিল। আকৌ এবাৰ কৈছোঁ চোৱা, মিছনেৰীসকল খ্ৰীষ্টান ধৰ্ম প্ৰচাৰৰ উদ্দেশ্যে আমেৰিকাৰ পৰা অসমলৈ আহিছিল। খ, প্ৰাক অৰুণোদয় কালছোৱাত সৃষ্টি হোৱা সাহিত্যৰাজি আৰু লেখকসকলৰ নাম লিখা।
প্ৰাক অৰুণোদয়, ইয়াতে চোৱা অৰুণোদয় আৰু প্ৰাক অৰুণোদয়, তাৰমানে অৰুণোদয়ৰ আগৰ, অৰুণোদয় কেতিয়া ওলাইছিলে শিৱসাগৰৰ পৰা 1846 চনত, গতিকে তাৰ আগৰ সাহিত্যৰাজী আৰু লেখকসকলৰ নাম লিখিব দিছে। তাৰপিছত উত্তৰ, প্ৰাক অৰুণোদয় কালছোৱাত সৃষ্টি হোৱা সাহিত্যৰাজী আৰু লেখকসকল হৈছে বাইবেলৰ অসমীয়া ভাঙনি, লেখক হ'ল আত্মাৰাম শৰ্মা। তাৰপিছত অসমীয়া ব্যাকৰণ হ'ল ৰবিনচন চাহাব, অসম বুৰঞ্জী কাশীনাথ তামুলী, অসমীয়া শব্দাৱলী আৰু খণ্ডবাক্য অতি কাট্টাৰ, বেলিমাৰৰ বুৰঞ্জী বিশ্বেশ্বৰ বিদ্যাধীপ, অসমীয়া বঙলা অভিধান যাদুৰাম ডেকা বৰুৱা, বুৰঞ্জী বিবেক ৰত্ন মণিৰাম বৰভাণ্ডাৰ বৰুৱা। বুজি পাইছে? এইখিনি হ'ল প্ৰাক অৰুণোদয় কালৰ আগৰ লেখক আৰু তেওঁলোকৰ সাহিত্যৰাজী। এতিয়া চোৱা মিছনেৰীসকলৰ প্ৰচেষ্টাত এচাম অসমীয়া স্বনামধন্য লেখকৰো জন্ম হৈছিল। সেই স্বনামধন্য লেখকসকলৰ নাম উল্লেখ কৰা। মানে এই মিছনেৰীসকলৰ যি চেষ্টা, সেই সময়ত অসমত এদল লেখক পোৱা গৈছিলে, দেখা গৈছিলে, তেওঁলোকৰ নাম সুধিছে, লিখিবলৈ কৈছে। মিছনেৰীসকলৰ প্ৰচেষ্টাত জন্ম হোৱা স্বনামধন্য লেখকসকলৰ ভিতৰত আনন্দৰাম ঢেকিয়াল ফুকন, নিধিৰাম ফাৰৱেল আৰু যদুৰাম ডেকা বৰুৱা। আকৌ কৈছোঁ চোৱা, আনন্দৰাম ঢেকিয়াল ফুকন, নিধিৰাম ফাৰৱেল আৰু যাদুৰাম ডেকা বৰুৱা। এতিয়া চোৱা ঘ প্ৰশ্ন, কোনে কেতিয়া ইংৰাজী বাইবেলখন অসমীয়ালৈ অনুবাদ কৰিছিল? যে ইংৰাজী বাইবেলখন অসমীয়ালৈ অনুবাদ কৰিছিল কোনে আৰু কেতিয়া সুধিছে। উত্তৰ হ'ল নগাঁৱৰ আত্মাৰাম শৰ্মা নামৰ মানুহ এজনৰ হতুৱাই বংগদেশৰ শ্ৰীৰামপুৰৰ মিছনেৰী ৰেভাৰেণ্ড উইলিয়াম কেৰীয়ে বাইবেল পুথি অসমীয়ালৈ অনুবাদ কৰিছিল। ইয়াৰ উপৰিও মাইলছ ব্ৰনছনেও বাইবেলৰ ভালেমান অংশ অসমীয়ালৈ অনুবাদ কৰিছিল। যে মানুহজন আছিল নগাঁৱৰ আত্মাৰাম শৰ্মা, তেওঁৰ দ্বাৰা বংগদেশৰ শ্ৰীৰামপুৰৰ মিছনেৰী ৰেভাৰেণ্ড উইলিয়াম কেৰীয়ে তেওঁৰ দ্বাৰা এই বাইবেল পুথিখন অসমীয়ালৈ অনুবাদ কৰিছিল। আৰু তাৰ উপৰিও মাইলছ ব্ৰনছনেও বাইবেলখনৰ কেইটামান অংশ অসমীয়ালৈ অনুবাদ কৰিছিল। এতিয়া চোৱা কোনে কিদৰে পুনৰ অসমীয়া ভাষা অসমত প্ৰচলন কৰিছিল বুজাই লিখা। এই যে বঙলা ভাষাৰ প্ৰচলন হৈ আছিলে অসমত, সেইটো কেনেদৰে অসমীয়া ভাষালৈ পৰিৱৰ্তন হ'ল, অসমীয়া ভাষা পুনৰ জি উঠিলে, তাৰ বিষয়ে লিখিব দিছে। কোনে কৰিলে, সেইটো কেনেদৰে কৰিলে। উত্তৰ চোৱা, মিছনেৰীসকলে অসমৰ নিজা ভাষাক অসমীয়া বুলি উপলব্ধি কৰি ইয়াক পুনৰ প্ৰতিষ্ঠা কৰাৰ বাবে চেষ্টা কৰিছিল। তেওঁলোকে অসমীয়া ব্যাকৰণ অভিধান পাঠ্যপুথি প্ৰস্তুত কৰাৰ লগতে শিৱসাগৰ মিছনেৰী প্ৰেছৰ পৰাই 1846 চনত প্ৰথম অসমীয়া আলোচনী অৰুণোদয় প্ৰকাশ কৰিছিল। ছপাখানা স্থাপন কৰি বিভিন্ন গ্ৰন্থ প্ৰকাশ কৰিছিল। ইংৰাজ চৰকাৰকো অসমীয়া ভাষা পুনৰ বিদ্যালয় আৰু আদালতত প্ৰচলন কৰিবলৈ উৎসাহিত কৰিছিল। এইদৰে তেওঁলোকৰ আন্তৰিক প্ৰচেষ্টাত অসমীয়া ভাষাই পুনৰ নিজৰ মৰ্যাদা লাভ কৰে। উত্তৰটো বুজি পাইছে? যে মিছনেৰীসকলে অসমীয়া ভাষা পুনৰ প্ৰতিষ্ঠা কৰিছিলে। তেওঁলোকে যেতিয়া খ্ৰীষ্টান ধৰ্ম প্ৰচাৰ কৰিবলৈ আহিছিলে, তেওঁলোকে বুজি উঠিছিলে যে অসমীয়াসকলৰ মাতৃভাষা হ'ল অসমীয়া, আৰু এই অসমীয়াৰ অবিহনে তেওঁলোকৰ ধৰ্ম প্ৰচাৰৰ ক্ষেত্ৰত ধৰ্ম প্ৰচাৰ কৰাটো এটা অসম্ভৱৰ নিচিনা। গতিকে তেওঁলোকে বহুতো ব্যাকৰণ অভিধান, মানে ডিক্সনাৰী, পাঠ্যপুথি, এইবোৰ সকলো প্ৰস্তুত কৰিছিলে। আৰু লগতে 1846 চনত তেওঁলোকে অৰুণোদয় আলোচনীও প্ৰকাশ কৰিছিলে। তাৰপিছত তেওঁলোকে ইংৰাজ চৰকাৰক হেঁচা দিছিলে যাতে পুনৰ বিদ্যালয়, স্কুল, আদালতত অসমীয়া ভাষাৰ প্ৰচলন হয়। এইদৰে তেওঁলোকৰ চেষ্টাত অসমীয়া ভাষাই পুনৰ নিজৰ মৰ্যাদা, নিজৰ মান লাভ কৰিলে। ঠিক আছে, বুজি পাইছা? লিখি ল'বা। এতিয়া চোৱা, ব্যাখ্যা কৰা। ব্যাকৰণ অভিধান আৰু পাঠ্যপুথি যুগুত কৰি সাহিত্যৰ ভেটি বান্ধিলে।
মানে ব্যাকৰণ এই কিতাপসমূহ লিখি পেলাই এই পুথিসমূহ লিখি সাহিত্যৰ ভেটি বান্ধিলে? ইয়াক ব্যাখ্যা কৰিবলৈ দিছে। উত্তৰ চোৱা, এই কথাষাৰৰ অৰ্থ হ'ল মিছনেৰীসকলে অসমীয়া ভাষাৰ উন্নতিৰ বাবে ব্যাকৰণ অভিধান আৰু পাঠ্যপুথি প্ৰস্তুত কৰি ভাষা সাহিত্যৰ এক সুদৃঢ় ভিত্তি গঢ়ি তুলিছিল। যে মিছনেৰীসকলে এই ধৰ্ম প্ৰচাৰৰ ক্ষেত্ৰত যি অসমীয়া ভাষাৰ প্ৰয়োজন বোধ কৰিলে আৰু সেইবাবে তেওঁলোকে ব্যাকৰণ অভিধান, কিছু টেক্সট বুক এই সকলোবোৰ তেওঁলোকে প্ৰস্তুত কৰি উলিয়াইছিলে আৰু ইয়ে অসমীয়া ভাষাটোৰ ভেটি ডাঠ কৰি তুলিছিলে। ইয়াৰ ফলত অসমীয়া ভাষা শিক্ষা সাহিত্য আৰু জ্ঞান বিজ্ঞানৰ ক্ষেত্ৰত আগবাঢ়িবলৈ সক্ষম হৈছিল আৰু এইবাবে অসমীয়া ভাষাটো শিক্ষাৰ ক্ষেত্ৰত আগবাঢ়িবলৈ সহায়ক হৈছিলে। এতিয়া চোৱা 4 নম্বৰ, অসমত মিছনেৰীসকলৰ অৱদান সম্পৰ্কে চমুকৈ লিখা। মিছনেৰীসকলৰ অৱদান লিখিবলৈ দিছে যে আমেৰিকান বেপ্টিষ্ট মিছনেৰীসকলে অসমীয়া ভাষা আৰু সাহিত্যৰ বিকাশত অমূল্য অৱদান আগবঢ়াইছিল। অসমীয়া ভাষা আৰু সাহিত্যৰ ক্ষেত্ৰত তেওঁলোকৰ যি অৱদান আমি তাক নুই কৰিব নোৱাৰোঁ। তেওঁলোকে অসমীয়া ভাষাক জীয়াই তোলাত তেওঁলোকৰ অৱদান যথেষ্ট। তেওঁলোকে শিৱসাগৰত ছপাখানা স্থাপন কৰি বহু গ্ৰন্থ প্ৰকাশ কৰে। এই শিৱসাগৰত ছপাখানা বনাইছিলে আৰু তাৰ পৰা বহুত পুথি প্ৰকাশ কৰিছিলে। অৰুণোদয় নামৰ প্ৰথম অসমীয়া আলোচনী প্ৰকাশ কৰে। অসমীয়া ব্যাকৰণ অভিধান আৰু পাঠ্যপুথি প্ৰস্তুত কৰে। বাইবেলৰ বিভিন্ন অংশ অসমীয়ালৈ অনুবাদ কৰে। ইংৰাজ চৰকাৰক অসমীয়া ভাষা বিদ্যালয় আৰু আদালতত পুনৰ প্ৰচলন কৰিবলৈ উৎসাহিত কৰে। তেওঁলোকৰ আন্তৰিক প্ৰচেষ্টাত অসমীয়া ভাষা আৰু সাহিত্য পুনৰ জীৱন লাভ কৰি উন্নতিৰ পথত আগবাঢ়ে। বুজি পাইছা? এতিয়া 5 নম্বৰ চোৱা, সন্ধি ভাঙা আৰু যোৰা লগোৱা। এটা সন্ধিটো ভাঙিব দিছে আৰু যোৰা লগাব দিছে। ইয়াত মই লগতে সেইটো কি সন্ধি মই তাকো লিখি দিছোঁ। চোৱা, হতাহত, হত যোগ আহত স্বৰ সন্ধি হয়। ইয়াতে অ আৰু আ, ইয়াতে অ আৰু আ লগ হৈ সন্ধি হৈছে হত, অ আৰু আ এই দুটা মিলি সন্ধি হৈছে, গতিকে এইটো স্বৰ সন্ধি। আকৌ চোৱা, চৰাচৰ, স্বৰ যোগ অচৰ, এইটোও স্বৰ সন্ধি, অ আৰু অ মিলি সন্ধি হৈছে মহোৎসৱ, মহা যোগ উৎসৱ, এটা আ আৰু উ মিলি সন্ধি হৈছে, গতিকে স্বৰ সন্ধি। প্ৰতীক্ষা, প্ৰতি যোগ ইক্ষা, এইটোও স্বৰ সন্ধি, হ্ৰস্বই আৰু দীৰ্ঘই মিলি সন্ধি হৈছে। তাৰপিছত চোৱা, সূৰ্যোদয়, সূৰ্য যোগ উদয়, এইটোও স্বৰ সন্ধি, স্বৰ বৰ্ণ লগ হৈ সন্ধি হৈছে। বিদ্যা যোগ উৎসাহী, এইটো সন্ধি ভাঙিবলৈ নহয়, যোৰা লগাবলৈ দিছে। যে বিদ্যুৎ হাঁহি, এইটোও হ'ল স্বৰ সন্ধি। পু যোগ ইন্দ্ৰ, পৱেন্দ্ৰ, এইটোও স্বৰ সন্ধি। তাৰপিছত চোৱা, সমযোগকৃত, সমযোগকৃত ব্যঞ্জন সন্ধি। সৎ যোগ চৰিত্ৰ, সচ্চৰিত্ৰ ব্যঞ্জন সন্ধি। নম যোগ কাৰ, নমস্কাৰ, এইটো হ'ল বিসৰ্গ সন্ধি। এতিয়া চোৱা 6 নম্বৰ চোৱা, তলৰ বাক্যকেইটাৰ উক্তি পৰিৱৰ্তন কৰা। এতিয়া বাক্যকেইটাৰ উক্তি পৰিৱৰ্তন বুলি ক'লে প্ৰথমে আমি জানিব লাগিব উক্তি কি। উক্তি মানে কোনোবাই কোৱা কথা আমি যেনেদৰে কওঁ, এতিয়া এজনে কোৱা কথা আন এজনৰ আগত আমি যদি ডাইৰেক্ট মানে হুবহু একে কওঁ, তেতিয়া সেইটো হ'ব প্ৰত্যক্ষ উক্তি। মানে ইংলিছত যিটো ডাইৰেক্ট স্পীচ, সেইটোৱে প্ৰত্যক্ষ উক্তি। মানে এজনে কৈছে মই ভাত খালোঁ আৰু সেই কথাষাৰ গৈ মই আকৌ একেই ক'লোঁ যে অমুকে কৈছে মই ভাত খালোঁ, এইটো হ'ল প্ৰত্যক্ষ উক্তি, মানে ডাইৰেক্ট উক্তি। আৰু পৰোক্ষ মানে মই নিজৰ মতে ক'লোঁ যে সি কৈছে সি হেনো ভাত খালে, এইটো হ'ল পৰোক্ষ উক্তি, মানে ইনডাইৰেক্ট উক্তি। ঠিক আছে? এতিয়া চোৱা, আমি যে 1 নম্বৰ হ'ল মই ৰীমাক ক'লোঁ মই তোমালোকৰ ঘৰলৈ যাম, এইটো হ'ল প্ৰত্যক্ষ উক্তি, মানে ডাইৰেক্ট উক্তি। কিন্তু ইয়াক কৈছে পৰোক্ষ উক্তিলৈ নিয়া। এতিয়া পৰোক্ষ উক্তিত কি হ'ব, মই ৰীমাক ক'লোঁ যে মই সিহঁতৰ ঘৰলৈ যাম, মানে ইনডাইৰেক্ট। ঠিক আছে? মই ৰীমাক ক'লোঁ যে মই সিহঁতৰ ঘৰলৈ যাম। তাৰপিছত চোৱা, শিক্ষকে কৈছিল পৃথিৱীখন ঘূৰণীয়া, এইটো পৰোক্ষ উক্তিলৈ নিব লাগে, আছে প্ৰত্যক্ষ উক্তিত। তাৰপিছত শিক্ষকে কৈছিল যে পৃথিৱীখন ঘূৰণীয়া, এইটো হ'ল পৰোক্ষ উক্তি।
আকৌ গ চোৱা বিজুৱে তেওঁক সুধিছিল তুমি ভাত খালানে ডাইৰেক্ট প্ৰত্যক্ষ উক্তিত আছে যে বিজুৱে তেওঁক সুধিছিল তুমি ভাত খালানে এইটো পৰোক্ষ উক্তিলৈ নিব লাগে উত্তৰ বিজুৱে তেওঁ ভাত খাইছিল নে নাই বুলি সুধিছিল ঠিক আছে বিজুৱে তেওঁ ভাত খাইছিল নে নাই বুলি সুধিছিল মায়ে মোক তেতিয়াই স্কুললৈ যাবলৈ কৈছিল এইটো প্ৰত্যক্ষ উক্তিলৈ নিবলৈ দিছে মায়ে মোক তেতিয়াই স্কুললৈ যাবলৈ কৈছিল মানে ডাইৰেক্ট স্পেচত নিবলৈ দিছে উত্তৰ মায়ে মোক কৈছিল তুমি এতিয়াই স্কুললৈ যোৱা মানে মায়ে মোক তেতিয়াই স্কুললৈ যাবলৈ কৈছিল এইটো পৰোক্ষ উক্তিত আছে এতিয়া আমি লৈ যাব লাগে প্ৰত্যক্ষ উক্তিলৈ উদাহৰণ উত্তৰ চোৱা মায়ে মোক কৈছিল তুমি এতিয়া স্কুললৈ যোৱা মানে ডাইৰেক্ট হ'ল মায়ে মোক কৈছিল তুমি এতিয়া স্কুললৈ যোৱা ঠিক আছে উক্তি আমি বুজি পালোঁ তোমালোকে যদি বুজি নোপোৱা তেতিয়াহ'লে কমেণ্টৰ জৰিয়তে সুধিবা মই বুজাই দিবলৈ চেষ্টা কৰিম আমি আকৌ এটা ভিডিঅ' লৈ আহিম আজিলৈ ইমানেই